অসমীয়াৰ পদূলিত হেঁপাহৰ ৰঙালী মাজত মাথো দুটামান দিন বাকী ৰাজ্য চাৰিওদিশৰ লগতে মৰাণতো ইয়াৰ ব্যতিক্ৰম নহয়। প্ৰতিটো দিনতে দেখিবলৈ পোৱা গৈছে হেঁপাহৰ ৰঙালীক আদৰিবৰ বাবে প্ৰতিটো গাঁৱে ভূঞে হওক বা নগৰে চুকে কোণে দেখিবলৈ পোৱা গৈছে ৰঙালীক আদৰাক লৈ ইয়াৰ প্ৰস্তুতি তুংগত। আৰু ইয়াৰ যিসমূহ হুঁচৰি দল আছে বা যিসমূহ চেমনীয়া হুঁচৰি দলেই হওক বা জেং বিহু গাভৰু বিহু সকলোৱে এতিয়া প্ৰতিটো স্থানতে দেখিবলৈ পোৱা গৈছে আখৰাস্থলীসমূহত অন্তিমটো আখৰা। আৰু এই মুহূৰ্তত মই বৰ্তমান উপস্থিত আছোঁ মৰাণ সমীপৰ সুকামত আৰু ইয়াত দেখিবলৈ পোৱা গৈছে এযোৰা চেমনীয়া হুঁচৰি দলে তেওঁলোকে অন্তিম আখৰা পইচা পৰিলে হৈছে। ইয়াৰ পৰিৱেশ হৈছে মৰাণৰ সমীপৰ সুকামৰাৰ নদী পাৰত যি তেওঁলোকে অনুশীলন কৰি আছিল আজি অন্তিমটো আখৰা তেওঁলোকে কৰি থকা পৰিলক্ষিত হৈছে। আৰু ইয়াৰ পৰিৱেশ আমি পোনে পোনে দেখুৱাইছোঁ এন টি টিভি দৰ্শকজনক। হয়, এইদৰে দেখিবলৈ পোৱা গৈছে বৰ্তমান আমি যিহেতু মৰাণৰ সমীপৰ কুকাপুৰত আছোঁ আৰু কুকাপুৰাৰ এই যি দিয়ৈ নদী আছে দিয়ৈ নদীৰ পাৰত এইদৰে তেওঁলোকে অন্তিম আখৰাত যি আখৰা আছে আখৰাত তেওঁলোকে উপনীত হোৱা পৰিলক্ষিত আছে। মই উদ্যোক্তাসকল আছে তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। মই যদি সম্ভৱ হয় আপোনালোকৰ কাষলৈ আহি দিওঁ। প্ৰথমতে এন কে টিভিৰ ফালৰ পৰা আপোনালোকলৈ আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। যিহেতু মাজত মাথো দুটামান দিন বাকী, কিদৰে সাজু হৈছে আৰু আপোনালোকৰ এই বিহুৰ প্ৰাৰ্থী কেনেধৰণে আগবাঢ়ি যাব? ধন্যবাদ। আমি জয়তে সন্মিলিত নকহিপাত হুঁচৰি দলৰ পৰা আপোনালোকলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি এই অঞ্চলৰ কছনাৰী অঞ্চলৰ ৰাইজে এই শুকামৰা গাঁৱত আমি প্ৰতি বছৰ ধৰি আমি এই বিহু উদযাপন কৰি আহিছোঁ এই কণকণ চামনীয়া হুঁচৰি দলটিৰ যোগেদি। এই দলটিৰ যোগেদি আমি অসমৰ জাতীয় কৃষ্টি সংস্কৃতি ৰক্ষা কৰাৰ বাবে আমি সদায় আপ্ৰাণ চেষ্টা কৰি আহিছোঁ আৰু এখেতলোকক আমি সংস্কৃতিৰ প্ৰচাৰখন চহকী কৰিবৰ কাৰণে আমি আগবঢ়াই নিবলৈ সদায় যত্নপৰ হৈছোঁ। নকহিপাত সন্মিলিত চামনীয়া হুঁচৰি দল নকহিপাত কিমান বয়সৰ পৰা কিমানলৈকে আছে? খুব বেছি 15 বছৰ
হয় হচ্ছে যে নপুহি পাটর হয়ে তেওঁলোকে মেন উদ্যোগটা বা পরিচালনা করেছে আর এইদরে দেখব নপুহি দলে রাজ্যের অন্যান্য প্রান্তের মহানর প্রতিঘর সোতাল গছকার লক্ষ্যে এইদরে সাজু হয়েছে আর এইদরে নই পারত অন্তিম আখড়া প্রয়োজন হয়েছে আর দেখলে পাব যে সকলে মন প্রাণ খুলি আপন যে হেঁপাহর রঙালী বিহু আদরিবর এনেদরে ব্যস্ত হয়ে থাকা দেখলে পাওয়া গেছে আর রাজ্য আন আন প্রান্তের হয়েছে মানৰ সমীপ যে ফুকামৰাৰ নৈ পাৰত উঠি অহা যে নতুন প্রজন্ম কিশোর কিশোরী সকলে আপন রঙালী বিহুর যেহেতু নিচে কাজ চাপিছে আর এইদরে নৈ পাৰত অনুশীলন করে অহা আজি অন্তিম বারের অনুশীলন যে বা আখড়া করে আছে অন্তিম আখড়াত উপনীত হয়ে এইদরে আজি পালন করা দেখলে পাওয়া গেল।